নমস্কাৰ স্বাগতম জনাইছো নিউজ কেনলৈ আমহৰি এক ব্ৰেকিং নিউজ গুছাইগাঁৱত ভাৰত ভূটান সীমান্তত আৰক্ষী আৰু গুমাফিয়াৰ মাজৰ ভয়ংকৰ সংঘৰ্ষ ভাৰত ভূটান সীমান্তৰ সৰাইভিলত বহু সময় ধৰি দুই পক্ষৰ মাজৰ সংঘৰ্ষ গুছাইগাঁও আৰক্ষীৰ গুলীত নিহত হল দুই আন্তঃৰাষ্ট্ৰীয় গুমাফিয়া নিহত গুমাফিয়া কেইটা আকবৰ বঞ্জাৰা আৰু চলমান বঞ্জাৰা সংঘৰ্ষত আহত হোৱা দুজনকৈ আৰক্ষী বিষয়াসহ দুই কনিষ্টবল আহত আৰক্ষী বিষয়া সঞ্জয় কুমাৰ ৰায় আৰু হাফিজুৰ ৰহমান উত্তৰ প্ৰদেশত ঘৰ নিহত দুই গৰু সৰবৰাহকাৰীৰ আৰক্ষীক আক্ৰমণ কৰি পলায়নৰ চেষ্টা কৰিছিল দুই উত্তৰ প্ৰদেশৰ পৰা গ্ৰেপ্তাৰ কৰিছিল দুই গৰু সৰবৰাহকাৰীক উদ্ধাৰ কৰা হৈছে AK-47 ৰাইফল দুইটাকৈ মেগজিন 35 সক্ৰিয় গুলী আৰু 28টাকৈ খালী কাৰ্টিজ পুনৰবাৰ জনাইছো যে গুছাইগাঁৱত ভাৰত ভূটান সীমান্তত আৰক্ষী আৰু গুমাফিয়াৰ মাজত ভয়ংকৰ সংঘৰ্ষৰ সূত্ৰপাত ভাৰত ভূটান সীমান্তৰ সৰাইবিলত বহু সময় ধৰি দুই পক্ষৰ মাজত এই সংঘৰ্ষৰ সূত্ৰপাত হয় গুছাইগাঁও আৰক্ষীৰ গুলীত নিহত হয় দুই আন্তঃৰাষ্ট্ৰীয় গুমাফিয়া নিহত গুমাফিয়া কেইটা আকবৰ বঞ্জাৰা আৰু চলমান বঞ্জাৰা সংঘৰ্ষত আহত হয় দুই আৰক্ষী বিষয়াসহ দুই কনিষ্টবল আহত আৰক্ষী বিষয়া সঞ্জয় কুমাৰ ৰায় আৰু হাফিজুৰ ৰহমান উত্তৰ প্ৰদেশত ঘৰ নিহত দুই গৰু সৰবৰাহকাৰীৰ আৰক্ষীক আক্ৰমণ কৰি পলায়নৰ চেষ্টা কৰিছিল দুয়োৱে উত্তৰ প্ৰদেশৰ পৰা গ্ৰেপ্তাৰ কৰিছিল দুই গৰু সৰবৰাহকাৰীক উদ্ধাৰ কৰা হৈছে AK-47 ৰাইফল দুটাকৈ মেগজিন 35 সক্ৰিয় গুলী আৰু 28টাকৈ খালী কাৰ্টিজ আপোনাৰ আহিছিলে পুলিচ আপোনাৰ চাৰিজন ইঞ্জিয়ৰ আছিল আৰু দুজনটো আপোনালোকে গমেই পাইছে দুজনটো আছে মানে এতিয়া ডেপুটি আছে চাৰিজন এতিয়া পুলিচবিলাকৰ অৱস্থা কেনেকুৱা আছে পুলিচৰ এনেই হেৰি নহয় ইমান চিৰিয়াছ নহয় আৰু ফোন লাইনত আছে অধিক জনাবলৈ এখন ভাৰত সুৰজ বসুমতাৰী সুৰজ আপোনাৰ পৰা এই সমগ্ৰ ঘটনাসমূহৰ তথ্য জানিব বিচাৰিছোঁ আৰু গুছাইগাঁও যি ধৰণৰ সংঘৰ্ষ অব্যাহত আছিল সেই সন্দৰ্ভত আপোনাৰ পৰা শেহতীয়া তথ্যখিনি আমি জানিব বিচাৰিছোঁ হয় ৰশ্মিতা কোকৰাঝাৰ জিলাৰ গুছাইগাঁও অসমৰ ভাৰত ভূটাৰ সীমান্তৰ যি জমজোৱাৰ আজি পুৱতি নিশা দুই আন্তঃৰাষ্ট্ৰীয় চোৰাং গৰু ব্যৱসায়ী তথা গোসাইগাঁও আৰক্ষীৰ মাজত এক সংঘৰ্ষৰ সৃষ্টি হয় আৰক্ষীৰ এক সূত্ৰই জানিব দিয়া মতে আজি প্ৰতি নিশা এই সংঘৰ্ষৰ ঘটনাটোৰ সৃষ্টি হয় আৰু এই সংঘৰ্ষৰ ফলত আৰক্ষীৰ জিম্মাৰ পৰা দুগৰাকী আন্তঃৰাষ্ট্ৰীয় চোৰাং গৰু ব্যৱসায়ী পলায়নৰ চেষ্টা কৰিছিল লগতে তেওঁলোকে আৰক্ষীকো লক্ষ্য কৰি আক্ৰমণৰ চেষ্টা চলাইছিল ঠিক তেতিয়াই আৰক্ষীয়ে নিজৰ ৰক্ষা কৰিবৰ কাৰণে গুলিয়াবলৈ বাধ্য হয় ঘটনাৰ ফলত দুগৰাকী আন্তঃৰাষ্ট্ৰীয় গৰুৰ চোৰাং ব্যৱসায়ী নিহত হোৱা বুলি ইতিমধ্যে সূত্ৰই জানিব দিছে আৰু নিহত চোৰাং ব্যৱসায়ী দুগৰাকী ক্ৰমে আকবৰ বঞ্জাৰা আৰু চলমান বঞ্জাৰা বুলি ইতিমধ্যে চিনাক্ত কৰা হৈছে আৰু তেওঁলোকে বিভিন্ন ধৰণৰ অপৰাধৰ সৈতে জড়িত বুলি জানিব পৰা গৈছে লগতে আন্তঃৰাষ্ট্ৰীয় যিটো গৰুৰ ব্যৱসায় আৰু বজাৰ সেই বজাৰলৈকো তেওঁলোকে অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন অঞ্চলৰ পৰা গৰুৰ যি অবৈধ চোৰাং বেহা সেই বেহাৰ সৈতে জড়িত থাকি তেওঁলোকে যোগান ধৰি দিয়া বুলি ইতিমধ্যে জানিব দিছে লগতে উক্ত ঘটনাৰ ফলত চাৰিগৰাকীকৈ আৰক্ষীজন আহত হোৱা বুলি ইতিমধ্যে জানিব পৰা গৈছে তাৰ ভিতৰত সঞ্জয় কুমাৰ ৰায় আৰু হাফিজুৰ ৰহমান তেওঁলোকৰ নাম ইতিমধ্যে চিনাক্ত কৰা হৈছে কিন্তু বাকী দুজনক এতিয়ালৈকে চিনাক্ত কৰিব পৰা হোৱা নাই আৰু সংঘৰ্ষৰ সময়ত যি দুগৰাকী চোৰাং গৰু ব্যৱসায়ী আছিলে তেওঁলোক ঘটনাস্থলীতে নিহত হয় আৰু ইতিমধ্যে আহত আৰক্ষী চাৰিগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আৰু ঘটনাস্থলৰ পৰা 35 সজীৱ গুলি 28টা খালী কাৰ্টিজৰ লগতে AK-47 ৰাইফল উদ্ধাৰ কৰা হৈছে বুলি জানিব দিছে ৰশ্মিতা সুৰজ আৰু দেখিবলৈ পোৱা গৈছে দুই চোৰাং গৰু সৰবৰাহকাৰী ইতিমধ্যে এই ঘটনাস্থলীতে নিহত হৈছে কিন্তু যথেষ্ট মাৰণাস্ত্ৰ বা অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰা হৈছে আৰু হয়তো বহুতো চক্ৰ বা বহু সদস্য হয়তো এই গেংটোৰ সৈতে জড়িত হৈ থাকিব পাৰে গতিকে অভিযান আৰক্ষীৰ কি পৰ্যায়ত বা তদন্ত কি পৰ্যায়ত আগবাঢ়ি আছে হয় এই চক্ৰটোৰ সৈতে এক বৃহৎ এটা চক্ৰ জড়িত আছে বুলি আৰক্ষী ইতিমধ্যে জানিব দিছে যদিও তদন্তৰ খাতিৰত তেওঁলোকে সম্পূৰ্ণ কথা এতিয়ালৈ সবিস্তাৰে প্ৰকাশ কৰা নাই কিন্তু যিমান দূৰ সম্ভৱ হয়তো আজি কোকৰাঝাৰ জিলা আৰক্ষী অধীক্ষক কাৰ্যালয়ত এই সন্দৰ্ভত কোকৰাঝাৰ আৰক্ষীয়ে বিতংভাৱে এক সংবাদমেল আয়োজন কৰাৰ সম্ভাৱনা আছে ৰশ্মিতা
ধন্যবাদ সুরজ আপোনালৈ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে নিহত হৈছে দুটাকৈ গু মাফিয়া আৰু আকবৰ বঞ্জাৰা আৰু সলমান বঞ্জাৰা নামৰ দুটাকৈ গুৰু সৰবৰাকৰ ইতিমধ্যে আৰক্ষীৰ জালত পৰাৰ পিছতে বৰ্তমান সংঘৰ্ষত নিহত হৈছে যিহেতু তেওঁলোকেও আৰক্ষীলৈ কৰিছিল গুলীচালনা আৰু দুয়োপক্ষৰ সংঘৰ্ষত ইহঁতে আৰক্ষী বিষয়াসহ দুই কনিষ্টবল আহত হৈছে দুগৰাকীকৈ আৰক্ষী কনিষ্টবল আহত হোৱা বুলি জানিব পৰা গৈছে আৰু আহত আৰক্ষী বিষয়া দুগৰাকী হৈছে সঞ্জয় কুমাৰ ৰায় আৰু হাফিজুৰ ৰহমান আৰু এই গৰু সৰবৰাহকাৰী চক্ৰটোৰ সৈতে আন কোনো চক্ৰ হয়তো জড়িত হৈ থাকিব পাৰে সেই সন্দৰ্ভত ইতিমধ্যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে অভিযান অব্যাহত ৰাখিছে যদিও তদন্তৰ খাতিৰত যথেষ্ট বা ভিতৰুৱা কোনো ধৰণৰ তথ্য এতিয়ালৈকে অৱগত কৰা নাই কিন্তু চৰাই বিলত এনেদৰে অব্যাহত আছে আৰক্ষীৰ অভিযান ইফালে বোকাজানত ড্ৰাগছ সৰবৰাহকাৰীলৈ আৰক্ষীৰ গুলীচালনা গাড়ীৰ পৰা পলায়নৰ চেষ্টা চলোৱাৰ সময়তে গুলীচালনা গুলীবিদ্ধ হ'ল নূৰ উদ্দিন আৰু ডিফু মেডিকেল কলেজত ইতিমধ্যে ভৰ্তি কৰা হৈছে 18 এপ্ৰিলত ড্ৰাগছসহ নূৰ উদ্দিন আৰু এগৰাকী মহিলাক আটক কৰিছিল খটখটি আৰক্ষীয়ে ডিমাপুৰত থকা আন এটা সহযোগীকো ধৰিবলৈ লৈ গৈছিল আৰক্ষীয়ে ডিমাপুৰলৈ গৈ থকা অৱস্থাতে আৰক্ষীৰ ঠেলা মাৰি পলায়নৰ চেষ্টা চলাওঁতে নূৰ উদ্দিনৰ ভৰিত লাগে গুলী প্ৰথমে জনাইছোঁ যে বোকাজানত ড্ৰাগছ সৰবৰাহকাৰীলৈ আৰক্ষীৰ গুলীচালনা গুলীবিদ্ধ হৈছে এটা ড্ৰাগছ সৰবৰাহকাৰী নূৰ উদ্দিন ডিফু মেডিকেল কলেজত ইতিমধ্যে ভৰ্তি কৰা হৈছে 18 এপ্ৰিলত ড্ৰাগছসহ নূৰ উদ্দিন আৰু এগৰাকী মহিলাক আটক কৰিছিল খটখটি আৰক্ষীয়ে আৰু ইফালে মহানগৰীৰ পাণ্ডুত পুনৰ নাহৰ ফুটুকীৰ আতংক পাণ্ডুৰ লোক কলনীত পথতে আক্ৰমণ কৰা হ'ল এগৰাকী মহিলাক নাহৰ ফুটুকীৰ আক্ৰমণত আহত হৈছে মঞ্জু ভট্টাচাৰ্য নামৰ এগৰাকী মহিলা গুৰুতৰভাৱে আহত মহিলাগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে মহিলাগৰাকীক আক্ৰমণ কৰি এটা কোৱাটাৰত সোমাইছিল নাহৰ ফুটুকীটো ইয়াৰ পিছতে ঘৰৰ পৰা ওলাই এজোপা কঁঠাল গছত উঠি আশ্ৰয় লয় নাহৰ ফুটুকীটোৱে নাহৰ ফুটুকীটোৱে গছত আশ্ৰয় লোৱাত এতিয়া অঞ্চলবাসী ৰাইজ আতংকিত হৈ পৰিছে মানুহ পিছফালে পৰা হাল্লা কৰিছিলে পিছফালে বহি আছিলে আমাৰ পিছফালে বহি থাকোঁতে বাঘজন মানে চবে খেদা খেদি কৰিলে খিলেদি তেতিয়া লাভ মাৰি ওলাই আহি পেলাই ডাইৰেক্ট এই ৰতন দাসৰ ঘৰত সোমালে সোমাৰ পিছত মানুহবোৰে হাল্লা কৰিলে কৰাৰ লগে লগে এজন মাইকী কাম কৰা মাইকীজনীক ওলাই আহি মুখতে মাৰিলে কাণ এখন কাটিছে গালখন ফালি গৈছে মাথাত পূৰা বগাকৈ মাংস ওলাই গৈছে এগৰাকী মহিলা ইতিমধ্যে আমি জনাইছোঁ যে মঞ্জু ভট্টাচাৰ্য নামৰ এগৰাকী মহিলাক আজি পুৱা 1 বজাতেই আক্ৰমণ কৰিছিলে এটা নাহৰ ফুটুকী আৰু ইতিমধ্যেই পুৱাৰ ভাগৰ পৰা এজোপা কঁঠাল গছৰ ওপৰত আশ্ৰয় লৈ আছিল অৰ্থাৎ এনেদৰে অৱস্থান কৰি আছিলে এটা নাহৰ ফুটুকীয়ে বৰ্তমানো কিন্তু বন বিভাগৰ লোক উপস্থিত হৈছে যদিও তাত যেনেধৰণে আচলতে এই নাহৰ ফুটুকীটো তাৰ পৰা উদ্ধাৰ কৰিব লাগিব বা ট্ৰেংকুলাইজ কৰিব লাগিব তেনেধৰণৰ ব্যৱস্থা লোৱা হোৱা নাছিল কিন্তু এই সময়ৰ কি পৰিৱেশ বা কেনে পৰিস্থিতিত বৰ্তমান আছে লোক কলনীবাসী ৰাইজ সেয়া আমি জানিবলৈ চেষ্টা কৰিম তাত উপস্থিত আছে আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকা ভাস্কৰ আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু শেহতীয়া খবৰ আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ পুৱাৰ পৰা এটা নাহৰ ফুটুকীৰ বিচৰণ তাত লোক কলনীত শেহতীয়া কি অৱস্থিতি বাঘটোৰ আৰু এই সন্দৰ্ভত বন বিভাগৰ কেনেধৰণৰ স্থিতি লোৱা হৈছে এতিয়ালৈকে পুৱা 8 বজাৰ পৰা এতিয়া 11:10 আৰু এতিয়াও এই মুহূৰ্তটো পাণ্ডুৰ যিটো লোক কলনীৰ এজোপা কঁঠাল গছত আচলতে আশ্ৰয় লৈ আছে সেই বাঘটোৱে এই মুহূৰ্তত মই দৃশ্যাংশ দেখুৱাম আমি য'ত আছোঁ তাৰ পৰা ঠিক 100 মিটাৰ দূৰত্বত এই মুহূৰ্তত টিভি স্ক্ৰীণত দেখিবলৈ পাইছে সেই কঁঠাল গছজোপা যিজোপা গছত আচলতে বাঘটোৱে আশ্ৰয় লৈছে কিন্তু কথাটো হৈছে 8 বজাত এই বন বিভাগৰ লোকক খবৰ দিয়াছিল কাৰণ ইতিমধ্যে ইয়াত অঞ্চলবাসীক খালী কৰি দিয়া আছে কিহৰ এটা আৱাসিক এলেকা এই স্থান সকলোৱে নিজৰ নিজৰ ঘৰ এৰিছেলৈকে আঁতৰি যাব লগা হৈছে কাৰণ আৰক্ষীয়ে তেওঁলোকক নিৰ্দেশনা দিছে কিন্তু এই মুহূৰ্তলৈ বন বিভাগৰ লোক যদিও উপস্থিত হৈছে কিন্তু যদিও আচলতে যিহেতু ঘন জনবসতি অঞ্চল গতিকে তেনে ক্ষেত্ৰত বাঘটোক টেংকুলাইজ কৰাত যিহেতু যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে তাৰ মাজতে মই যিহেতু এই মুহূৰ্তত টিভি স্ক্ৰীণত দেখুৱাই আছে সেই বাঘটো য'ত কঁঠাল গছজোপাত আচলতে আশ্ৰয় লোৱা আমি দেখিবলৈ পাইছোঁ আৰু তাৰ পূৰ্বে মই সামগ্ৰিক পৰিৱেশ মই দীপজ্যোতিক অনুৰোধ কৰিছোঁ দেখাবলৈ এই মুহূৰ্তত লোককলনীৰ যিটো আচলতে স্থানত পুৱাৰ ভাগত পুৱা ঠিক 7 বজাত 7:30 বা 7:30 বজাত এইটো স্থানত মই যদি সম্ভৱ হয় তলত এই মুহূৰ্তত তেজৰ চেকুৰা দেখিবলৈ পাইছে এইটো স্থানতে এগৰাকী মহিলাক আচলতে পুৱাৰ ভাগত আক্ৰমণ কৰিছিলে বাঘটোৱে আজি এতিয়া সংকটজনক অৱস্থাত তেওঁক চিকিৎসালয়ত ভৰ্তি কৰাইছে আৰু তাৰপাছতেই বাঘটোৱে আচলতে এই মোৰ বাওঁফালে যি ঘৰ বা যিটো আৱাসিক এলেকা আছে তাত প্ৰৱেশ কৰিছিলে আৰু মুহূৰ্তত হোৱা দৰ লাগিছিলে অঞ্চলবাসীৰ মাজত ইয়াৰ আৱাসীসকলৰ মাজত আৰু তাৰপাছতে বাঘটোৱে সেই কঁঠালজোপাত আচলতে এই মুহূৰ্তত আশ্ৰয় লৈছে বা তাত আমি দেখিবলৈ পাইছোঁ কিন্তু কথাটো হৈছে সকলোৱে আচলতে অধীৰ অপেক্ষাৰে বাট চাই আছে যে
কেতিয়া আসলে বাঘটোক টেঙ্কুলাইজ করা হব আর কেতিয়া আসলে এই অঞ্চলবাসীক এই যে এক রুদ্ধকর পরিবেশ সেই পরিবেশের পর মুক্ত করব। কিন্তু দুর্ভাগ্যবশত মই স্থানীয় লোক আছে, মই তেওঁলোকৰ কাষলে যাম, তেওঁলোকৰ পৰা আমি জানিবলে চেষ্টা করি। যথেষ্ট একটা সময় পুৱা আট বজার পর এনেদরে আছে, এনেই আছে তো আগতে ইয়াতে একটা মাইকে নিঘাত করে গছত উঠিল, এই মোটামুটি রাতেপা চারিটা সাড়ে চারিটা পে আছে তো মানে বন বিভাগ এটা খবর দিয়া হয়েছে মোটামুটি ছয়টা সাড়ে ছয়টা খবর দিয়া হয়েছে। তারপর বন বিভাগ আহিল আটটাত, আটটাত আহি কেন চাই কেন গুছি গেল, তারপর আহিল আমার আরক্ষী আহিল, আরক্ষী আহি কেন এটা চাই আক চিড়িয়াখানাত হেৰি করলাক, দিয়ার পিছত আপনার চিড়িয়াখানা মানুষ আহিল, এটা এটা আহি কেন এইটা ট্রেঙ্কুলাইজ করব, করার পিছনে নমাব এই গোটে অঞ্চলটো আতঙ্কৰ মাজত আছে। পুলিচ প্ৰশাসন আহি কেনে ইয়াতে ৰক্ষণাবেক্ষণে দি আছে, নহ'লে ইয়াতে বিৰাট হুলস্থুলৰ পৰিৱেশ এটা হ'ল হয়। জনবসতি অঞ্চল, বহুত জনবসতি অঞ্চল, পুলিচ প্ৰশাসনক আমি ধন্যবাদ দিছোঁ যে কথাটো আছে। ইয়াত আগতে ওলাইছে নেকি? আগতে তেনেকৈ ওলোৱা নাছিলে, প্ৰথম ওলাইছোঁ। হয়, লোককলনী বুলি কয়। হয়, এই মুহূৰ্তত মই অনুৰোধ কৰিছোঁ দীপজ্যোতিক, মই পুনৰবাৰ আসলে আরক্ষী বারম্বার মানুষবিলাক আসলে যখন ইয়ার জনসাধারণ বা যখন স্থানীয় লোক আছে তেওঁলোকক এই পথে আসলে অহা যাওয়া বন্ধ করে দিছে। সমান্তরালে এই যে কলনি, সেই কলনি আসলে আসলে সকল আবাসিক ওলাই যাব দিয়া আছে। আর ইতিমধ্যে যখন ফরেস্টর যে দল, বন বিভাগের যে দল, ইতিমধ্যে গুয়াহাটি রাজ্যিক চিড়িয়াখানার পর উপস্থিত হয়েছে। যে টেঙ্কুলাইজ টিম বলে কয় সেই টিমটা আহি উপস্থিত হয়েছে। মই তালে যাম, যেহেতু আমি যে স্থান আছো তারপর কিছু অকন দূর হয়, গতিহে সেই স্থানে আমি যাম, তারপর আমি পুনপুটাভাবে দেখাম যে বন বিভাগ স্থানে যাওক। আমি পুনৰ আপোনাৰ কাষলৈ আহিম ভাস্কৰী মুহূৰ্তত। ধন্যবাদ জনাইছো পাণ্ডু নাহৰ পুথিৰ আতংক আৰু বৰ্তমান বন বিভাগৰ যি দল ৰেস্কিউ টিম সেয়া আহি উপস্থিত হৈছেহি এই লোক কলনী, অৰ্থাৎ বাঘটোক তাৰপৰা ট্ৰেংকুলাইজ কৰা হ'ব বা উদ্ধাৰ কৰি নিয়াৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হ'ব। যিহেতু যথেষ্ট এতিয়া আতংকৰ মাজত সেই অঞ্চলবাসী ৰাইজে পাৰ কৰিবলগীয়া হৈছে পুৱাৰ পৰা, য'ত এগৰাকী মহিলাকো আক্ৰমণৰ ৰক্ষা কৰি ল'লে এই নাহৰ প্ৰতিক্ৰিয়াই বৰ্তমান কঁঠাল গছৰ ওপৰতে বিচৰণ কৰি আছে, অৱস্থান কৰি আছে এইটো নাহৰ প্ৰতিক্ৰিয়াই। শুনিছো বাতৰি মঞ্চলৈ। ৰঙালী বিহুৰ সমান্তৰালকৈ গুৱাহাটীত অব্যাহত আছে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযান। প্ৰতিটো ৰাজনৈতিক দলৰ নেতাকৰ্মীয়ে দিনে নিশাই চলাই গৈছে প্ৰচাৰ। প্ৰতিটো দলেই ৱাৰ্ডসমূহ দখল কৰিবলৈ উঠি পৰি লাগিছে। বিজেপি মিত্ৰজোঁটে সোমাই পৰিছে প্ৰতিটো ৱাৰ্ডত। আজি বিৰুবাৰীটো নিৰ্বাচনী প্ৰচাৰ চলাইছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই। মুঠৰ ওপৰত কেনেকৈ গুৱাহাটী পৌৰ নিগম দখল কৰিব পাৰি তাৰে যেন প্ৰতিযোগিতা চলিছে গুৱাহাটী মহানগৰীত। আৰু প্ৰতিটো ৱাৰ্ড তেনেদৰে প্ৰতিটো ৰাজনৈতিক দলেই চলাই গৈছে নিৰ্বাচনী প্ৰচাৰ অভিযান। এই মুহূৰ্তত আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছে আমাৰ সৈতে। বিপুল, আমি আপোনাৰ কাষলৈ আহিছোঁ নিৰ্বাচনী প্ৰচাৰ তুংগত এতিয়া প্ৰতিটো ৰাজনৈতিক দলৰে। বিপুল, এই মুহূৰ্তত মই আগুৱাইছো যে মোৰ লগতে উপস্থিত আছে ভূপেন বৰা ডাঙৰীয়া, তেখেতে ৰোড শ্ব' কৰিছে আৰু পোনপটীয়া সম্প্ৰচাৰ আমি নিউজ 18 অসম নৰ্থ ইষ্টে দেখুৱাই আছো। আজি আপুনি ৰোড শ্ব' কৰিলে, যোৱাকালিও কৰিলে, কি ক'ব? কালি আমি গুৰুসজাৰ পৰা গণেশগুৰিলৈকে 6 কিলোমিটাৰ হয় ৰাইজৰ লগত পদযাত্ৰা কৰিছোঁ। আজি আমাৰ তিনিটা ৱাৰ্ডত পদযাত্ৰা কাৰ্যসূচী আছে। ৰাইজে যি ভূপেন বৰাই দিছে, ইয়াৰ মূল কাৰণ হৈছে গুৱাহাটী ড্ৰেইন বিলাক যদি আপুনি এইফালে কেমেৰাবিলাক দেখায়, বছৰে বছৰে পাছত গুৱাহাটী ড্ৰেইন চাফা নহয়, এজাক বৰষুণতে কৃত্ৰিম বানপানীয়ে গোটেই গুৱাহাটী ডুবাই পেলায়, কোনো এটা পৰিয়ালৰ কোনো এঘৰ মানুহৰ কোনো এটা পুখুৰীত বিদ্যুৎ যাক খোৱা পানীৰ সুবিধা নাই, ৰাইজে পানী কিনি খাবলগীয়া হয়, চৰকাৰে পানীৰ চিণ্ডিকেট আৰম্ভ কৰিছে, পানীৰ মুখীয়া সৃষ্টি হৈছে গুৱাহাটীত, এইবিলাক সমস্যা পেলাই গুৱাহাটীবাসীয়ে কৰিছে। কাৰণ থকা মানুহৰ সমস্যাৰ কাৰণে যেতিয়া ৰাইজে দিশটো আন্দোলন কৰিবলৈ গৈছিলে, ৰাইজ পুলিচৰ ৰাইজ আমাৰ গোট দি পেলাই ঘূৰাই পঠিয়াইছে, গতিকে গুৱাহাটীবাসীয়ে পৰিৱৰ্তনৰ পৰা পৰিত্ৰাণ বিচাৰিছে। 14 চনত, 16 চনত, 21 চনত একেৰাহে 22 বছৰ এমএলএ, 15 বছৰ গুৱাহাটী ডেভেলপমেণ্ট মিনিষ্টাৰ, বিত্তমন্ত্ৰী, এতিয়া 9 মাহ তেখেতে মুখ্যমন্ত্ৰী, 22 বছৰ একেৰাহে থাকি যিজন মানুহে গুৱাহাটীৰ সমস্যা সমাধান কৰিব নোৱাৰিলে, সেইজন মানুহে গুৱাহাটীক একদম বিশ্বাস কৰিছে, যিজন মানুহে গুৱাহাটীত মানুহক বাৰম্বাৰ দুৰ্ঘটনা কৰিছে, গমন কৰা খানিম বুলি ক'লে, যোৱাৰ পৰা এক্সপ্ৰেছ হাইৱে বনাম বুলি ক'লে,
ধন্যবাদ জনাইছো বিপুল আপোনালোক বিৰুবাৰীৰ পৰা। এয়া পোনপটীয়া সম্প্ৰচাৰ যদি ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যে বিৰুবাৰীৰ প্ৰতিটো যাতে এনেদৰে নিৰ্বাচনী প্ৰচাৰ চলাইছে প্ৰধান সংঘৰ সভাপতি ভূপেন বৰা আৰু লগতে প্ৰাৰ্থীসকলো সংলগ্ন সৈতে আছে আৰু সমৰ্থকসকলে ইতিমধ্যে প্ৰতিটো ৰাজনৈতিক দলে এতিয়া নেতাকৰ্মীসকল এনেদৰে ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে সন্মুখত জি এম চিৰ নিৰ্বাচন আৰু তাৰ বাবে এনেদৰে নিৰ্বাচনী প্ৰচাৰ অভিযানত প্ৰতিটো ৰাজনৈতিক দল। আৰু এই লগতে সময় আছে নিউজ কেনৰ পৰা এতিয়া বিদায় লোৱাৰ। নমস্কাৰ।